কন্টেইনমেন্ট জ'নৰ পৰা আঁতৰিল মহানগৰী আটকৰ কবৰস্থান আৰু মছজিদ। 10 এপ্ৰিলত কন্টেইনমেন্ট জ'ন ঘোষণা কৰা হৈছিল আটকৰ কবৰস্থান আৰু মছজিদ। নিজামুদ্দিন মাৰ্কাজৰ পৰা অহা লোকে আটকৰ কবৰস্থানত অনুষ্ঠিত হোৱা ধৰ্মীয় সভাত ভাগ লোৱাৰ পৰিপ্ৰেক্ষিতত কৰোণাত হটবেদলৈ পৰিণত হৈছিল আটকৰ কবৰস্থান আৰু মছজিদ। সুদীৰ্ঘ 28 দিনৰ অন্তত কন্টেইনমেন্ট জ'নৰ পৰা অব্যাহতি আটকৰ কবৰস্থান আৰু মছজিদ।